রাজ্য সরকারের হতকারী সিদ্ধান্ত কর বৃদ্ধি কেন্দ্র করে এটা রাজ্যজুড়ি প্রতিক্রিয়া সৃষ্টি হয়েছে। মই লক্ষিমপুরত উপস্থিত আছো আর লক্ষিমপুরের বিভিন্নজনে এই ক্ষেত্রে প্রতিক্রিয়া প্রকাশ করেছে। মই কথা পাতিব বিচারিম সাধারণ এজন নাগরিক হিসাবে সরকারের এই সিদ্ধান্ত মানি লোক পাৰিম নাই? এই সিদ্ধান্তটো আমি কোনোপধ্যে মানি লব নোৱাৰোঁ, কাৰণ তেওঁলোকে এনেকৈ সতৰ্কাৰী সিদ্ধান্ত লৈ পেলাই ৰাইজৰ ওপৰত মাধৰ মাৰ দিলে নহ'ব। আৰু শাস্ত্ৰত যিটো কথা লিখা আছে যে কলিযুগত কৰ ভয়ত মানুহ বাঁহ তলে গছ তলে পলাব লাগিব, এতিয়া বৰ্তমান সেইটোৱে কথা প্ৰতীয়মান গৈছে। আৰু দুই নম্বৰ কথাটো হ'ল কি, যিবোৰ কথা দেখিছোঁ এতিয়া নটিফিকেশ্যনটোত 300 টকা কাম কৰা ছোৱালীৰ ভেৰিফিকেশ্যনৰ কাৰণে মাচুল দিব লাগিব, তেওঁলোকে কৰ শব্দটো উঠাই মাচুল, বিহু আমাৰ যিটো অনুষ্ঠান ৰাস অনুষ্ঠান বা আজি আমি কিবা এটা ঘৰ আমাৰ ইয়াত অঘটন এটা হ'ল, সেই এক্সিডেণ্ট এটা হ'ল মোৰ ইয়াতে, এক্সিডেণ্টটোৰ ক্ষেত্ৰত আমি যদি এটা প্ৰটেষ্ট কৰিবলৈ যাওঁ তাৰ কাৰণেও আমি পাৰ্মিশ্যন লওঁ, কৰ দি পাৰ্মিশ্যন ল'ব লাগিব। কিন্তু আমাৰ ইয়াতে আমি যদি এনেকৈ নিজেই চৰকাৰক কৰ দি প্ৰতিটো কামত আগবাঢ়িবলগীয়া হয় তেতিয়াহ'লে তেওঁলোকৰ ওপৰত আমাৰ আস্থা আৰু বিশ্বাস কেনেকৈ থাকিব? আৰু এইখন চৰকাৰে এনেকুৱা সতৰ্কাৰী সিদ্ধান্ত ল'লে বেছিদিন টিকি থাকিব নোৱাৰে। আৰু দুই নম্বৰ কথাটো হ'ল, হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া বহুত বুদ্ধিয়ক মানুহ, তেওঁ মই সেইবুলিয়ে কৈছোঁ, তেওঁ বহুত ধূৰ্ত মানুহ, মানে তেওঁ আজি 2 টকা দি লৈছে, আজি দুৰ্গা পূজাখিনি পাতিছে যে দুৰ্গা পূজা প্ৰতিখন কমিটিত তেওঁলোকে 5,000-10,000 এনেকৈ দিছে, কিন্তু কাইলৈ কি হ'ব আপোনাৰ পৰা এই নটিফিকেশ্যনটো আনিলে নাই, মানে ভালৈ বোলাই পেলাই আপোনাক মৰম কৰিব, মৰম কৰি পেলাই আকৌ এচাত দিব। ধন্যবাদ জ্ঞাপন কৰিছোঁ। মই আপোনাৰ ওচৰলৈ আহিব বিচাৰিছোঁ, এই সিদ্ধান্ত মানি ল'ব পাৰিনে চৰকাৰ? নাই, চৰকাৰ যে এজন সাংস্কৃতিক কৰ্মী হিচাপে আমি বিভিন্ন সময়ত বিভিন্নটা আমি সাংস্কৃতিক কাৰ্যসূচী আমি হাতত গ্ৰহণ কৰি থাকোঁ, কেতিয়াবা ৰোড শ্ব' কৰোঁ, কেতিয়াবা আমি নাটক এখন কৰোঁ, ক'ৰবাত আমি বিভিন্ন ধৰণৰ কাৰ্যসূচীত জড়িত হৈ থাকোঁ। কিন্তু কথাটো হ'ল কি, যিটো সময়ত আমি গাঁঠিৰ ধন খৰচ কৰি যেতিয়া আমি নিজৰ কৃষ্টি সংস্কৃতিক জীয়াই ৰাখিবৰ কাৰণে অহৰহ প্ৰচেষ্টা কৰি থাকোঁ, সেই কাৰ্যসূচীসমূহ হাতত ল'বলৈ যোৱাৰ সময়ত যেতিয়া চৰকাৰে এনেকুৱা ধৰণৰ এটা সতৰ্কাৰী সিদ্ধান্ত এটা দি পিনে যে মূৰত যেতিয়া জাপি দিব লয়, তেতিয়া কি হয়, আমি সংস্কৃতিবিলাক কেনেকৈ জীয়াই ৰাখিম, আমাৰ কৃষ্টি সংস্কৃতিবিলাক ৰাইজৰ আগত আমি প্ৰকাশ কৰিম কেনেকৈ? আমাৰ ল'ৰা ছোৱালীখিনিক লৈ পিনে আমি যে এয়া ৰাভা দিৱস পাতিছোঁ, আমি এয়া আমি শিল্পী দিৱস পাতিছোঁ, এই আপুনি আমি অসম দিৱস পাতিছোঁ, আমাৰ চাওলুং চুকাফাৰ ব্যক্তিত্বৰ কথা আমি তেওঁলোকক জনাব বিচাৰিছোঁ এখন সভা পাতি পিনে, যে সেইখিনি কৰিবলৈ যাওঁতে ৰাইজৰ লগত যেতিয়া আমি সন্নিৱিষ্ট বা একাত্ম হ'বলৈ যাওঁতে যেতিয়া আমি চৰকাৰক দান দক্ষিণা দিবলগীয়া হয়, তেতিয়া আচলতে বিৰাট লাজৰ বিষয়। আৰু তাতকৈ আৰু এটা কথা হ'ল কি, যে আপোনালোকে এই বন্তি যেতিয়া জ্বলি থাকে, যে এগছি বন্তি যেতিয়া নুমোৱাৰ আগমুহূৰ্তত ভমককৈ জ্বলি উঠে, তাৰপাছত যেতিয়া নুমোৱাৰ পাছত সেই বন্তি গছি যেনেকৈ কোনো অস্তিত্ব নাইকিয়া হয়, কোনো মৰ্যাদা নাইকিয়া হয়, এই একেই পৰিস্থিতি হ'বলৈ গৈ আছে ৰাজ্যখনৰ বিজেপি চৰকাৰৰ। ধন্যবাদ জ্ঞাপন কৰিছোঁ। মই আপোনাৰ ওচৰলৈ আহিছোঁ, গাঁৱতো বিভিন্ন অনুষ্ঠান হয়, গতিকে এই যি কৰ কাতলৰ কথা আহি গ'ল, এই গাঁৱৰ অনুষ্ঠানবিলাক জীয়াই থাকিব জানো? আমাৰ অসমীয়া যিখিনি গাঁৱৰ সংস্কৃতি, আমাৰ যিখিনি অনুষ্ঠান, নামঘৰত ভাওনাই হওক বা বিহুৱে হওক, আমাৰ একো অনুষ্ঠান জীয়াই নাথাকে, এইটো স্পষ্ট কথা। আৰু আমি অসমীয়া বিৰোধী এখন চৰকাৰ আমি প্ৰথমবাৰে কৈ আছোঁ যে হিমন্ত বিশ্বমা মাত্ৰ পুঁজিপতিৰ অকল বনীয়া গোষ্ঠী হাতত বিক্ৰী যোৱা চৰকাৰ, তেওঁক মাত্ৰ ভোটৰ লালসাত এইবোৰ কৈছে। আৰু এটা কথা আমি প্ৰথম আৰু শেষ কথা কৈ দিছোঁ হিমন্ত বিশ্বমা নেতৃত্বত চৰকাৰখনক, যে আমাক 1.5 লাখো টকা নালাগে, আমি কৰো নিদিওঁ, কাৰণ আমি কৰো দিব নোৱাৰোঁ, আমাক 1.5 লাখ টকা নালাগে, আমি ৰাজহুৱা অনুষ্ঠান, ৰাজহুৱা যিখিনি আমাৰ কৰিবলগীয়া কাম আছে আমি ৰাইজৰ দান বৰঙণীয়া কৰিম, আমাক চৰকাৰৰ কোনো অনুদান নালাগে, তেওঁলোকে হিতাধিকাৰী সৃষ্টি কৰক আৰু হিতাধিকাৰীৰ পৰা ভোট লৈ তেওঁলোকে চৰকাৰ গঠন কৰক। ধন্যবাদ জ্ঞাপন কৰিছোঁ। মই কথা পাতিব বিচাৰিছোঁ যে এই মুহূৰ্তত প্ৰশান্ত দা, গোটেই বিষয়টো যিটো আমি চাইছোঁ যে বিৰোধিতা কৰিছে, ইয়াত ৰাইজৰ দশা কি হ'ব? নিশ্চয় এই ক্ষেত্ৰত ৰাইজৰ সাংঘাতিক হলঠেকত পৰিব, আৰু আমি আশা কৰিম এই মানে যিখন বিধেয়ক, এই বিধেয়কখন যাতে গৃহীত কোনোপধ্যে নহয়, এই বিধেয়কখন নাকচ হ'ব লাগে। আৰু কথাটো হৈছে কি, চৰকাৰৰ কৰ আহৰণ কৰিবই, কিন্তু কৰ অপৰ্যাপ্ত পৰিমাণে আকাশলংঘী হোৱা এই ক্ষেত্ৰত কিন্তু ৰাইজৰ সাংঘাতিক বিপদত পৰিব, আৰু ৰাইজে অনুষ্ঠানবোৰ বাতিল কৰিব, ৰাইজে অনুষ্ঠানবোৰৰ পৰা আঁতৰিব, মানুহৰ সামাজিক বৈশিষ্ট্যৰ পৰা আঁতৰিব, এই যিবোৰ শিক্ষা অনুষ্ঠান গ্ৰাম্যাঞ্চলৰ যিবোৰ অনুষ্ঠানে সকলোকে একত্ৰিত কৰিছিলে সেই বিষয়বিলাক এতিয়া নাইকিয়া হৈ পৰিব। মই কৈছোঁ যে এই যি কৰ নিৰ্ধাৰণ কৰা হৈছে সেই এটা মাচুল বুলি চৰকাৰে ক'ব বিচাৰে, কিন্তু সেই মাচুল নিৰ্ধাৰণ কৰি গ্ৰাম্যাঞ্চলৰ যিসমূহ অনুষ্ঠান হয় সেই অনুষ্ঠানসমূহতো বিপদ পেলাইছে। আৰু লখিমপুৰক ইয়াক লৈ চৰকাৰে যি নিৰ্দেশনা আজি জাৰি কৰিছে বা চৰকাৰে যি তথ্য প্ৰকাশ কৰিছে, সেই প্ৰকাশ কৰা তথ্যক লৈ কিন্তু লখিমপুৰতো প্ৰতিক্ৰিয়া অব্যাহত আছে। আপুনি চাই আছে ND24, সর্বশ্রেষ্ঠ নহয় সর্বোত্তমর দৌড়।